অম্বুবাচী বুলি আজি পুৱা গোটেই বিছনাৰ কাপোৰ কানিবোৰ ধুই দিছিলোঁ আৰু এতিয়া প্ৰায় সন্ধিয়া হ'ব হ'ল আৰু মই ৰুমটো অকণমান চিজিল লগাই আছোঁ, বিছনাবোৰ পাৰি দি আছোঁ নতুন বিছনা চাদৰেৰে। আৰু যিহেতু আজি কিছু নীতি নিয়মো থাকে, আমি ভাত খোৱা নাই দুদিনত, ফল মূল তেনেধৰণে খাইছোঁ, কঁঠাল আম, গতিকে আজি অকণমান সোনকালে পাকঘৰলৈও যাব লাগিব। আৰু তাতে আগতে ভাবিলোঁ যে মই অকণমান ৰুমটো চিজিল কৰি লওঁ, কাৰণ যেতিয়ালৈকে ৰুমটো খেলিমেলি হৈ থাকে মোৰ মুডটো একদম বেয়া হৈ থাকে। যেতিয়া চিজিল কৰি লওঁ তাৰপিছতহে মানে মই আৰামছে বেলেগ কাম কৰিব পাৰোঁ। আৰু তাৰপিছত আহি গ'লোঁ পাকঘৰলৈ আৰু এয়া ইফালে মাছ ভাজি আছোঁ আৰু লগতে আদা নহৰুৰ বাকলিখিনিও গুচাই লৈছোঁ। আৰু লগতে কথোপকথন চলি আছে শাহুমাৰ লগত, শাহুমায়েও কিবাকিবি মোক হেল্প কৰি দি আছে, বাকলি চাকলি গুচাই মেলি দি আছে আৰু দুয়োজনীয়ে এনেধৰণে কথা পাতি পাতি কামবোৰ কৰি গৈ আছোঁ। আৰু এয়া হৈছে থেকেৰা টেঙাৰ জোল। ভাবিলোঁ মাছ ভজা বাচনটোতে একেলগে মাছখন বনাই থওঁ আৰু থেকেৰা টেঙাৰ জোলখন বনাইছোঁ পিঠাগুড়িৰে। আৰু এই আঞ্জাখন মই ইয়াত আহিহে কিন্তু শিকিছোঁ, আগতে আমি আলুৰে খাইছিলোঁ কিন্তু এনেধৰণে মই বনাই পোৱা নাছিলোঁ। তাৰপিছত এটা কুকাৰত বহাই দিলোঁ দালিখিনি বইল হ'বলৈ, লগত দিছোঁ কঁঠালগুটি, কঁঠালগুটিৰ বাকলি চাকলি গোটেই ৰেডি কৰি দিছে মায়ে। আৰু এইফালে তাৰপিছত মাংসৰ যোগাৰত লাগি গ'লোঁ আৰু মই একেবাৰে কম মছলা দিওঁ, একেবাৰে ঘৰুৱা মছলাখিনিহে ব্যৱহাৰ কৰোঁ, পকেটৰ মছলা মই ব্যৱহাৰ নকৰোঁ, আগৰ ভিডিঅ'টো গমেই পায়। আৰু ইফালে গৰম বহুত বেছি, পাকঘৰত থকাসকলে গমেই পায় কিমান বেছি গৰম লাগে। আৰু এয়া হৈছে মাংস, মাংস খোৱা মানুহ আমি দুজনেই আৰু মই একেবাৰে চিম্পলকৈ বনাম, অধিক মছলা দি মই কেতিয়াও মাংস নবনাওঁ, সেয়া লাগিলে যি মাংসই নহওক। আৰু এনেধৰণে ৰন্ধা বঢ়াবোৰ আগবঢ়াই দিলোঁ। মই মছলা হিচাপত কেৱল মাত্ৰ আদা নহৰু পিঁয়াজৰ পেষ্টটো দিছোঁ, তাৰপিছতে ধনিয়া গুড়ি, ঘৰত কৰা ধনিয়া গুড়ি আৰু জিৰা গুড়ি দিছোঁ। তাৰ বাহিৰে বেলেগ তেনেকুৱা একো মছলা মই ব্যৱহাৰ কৰা নাই। তেলো একেবাৰে কম পৰিমাণে দিছোঁ যিহেতু মাংসটোত তেল আছে, গতিকে তাৰ তেল ওলাবই পিছলে, সেইবাবে পানী চানি দি অকণমান মছলাখিনি প্ৰথমে ঠিক কৰি লৈছোঁ। আৰু তাৰপিছতে নিমখ হালধি দি ভালদৰে ভাজি লৈ তাত মাংসখিনি দি দিছোঁ আৰু এতিয়া মাংসখিনি অকণমান ভালদৰে কিছু সময় ভাজিম। আৰু আজি মই প্ৰথমবাৰৰ বাবে কুকাৰত মাংস বনাম, গতিকে অকণমান বেছি সময় ভাজি লৈছোঁ ভালদৰে আৰু তাৰপিছত কুকাৰত দি দিম। আৰু বহু সময় ভালদৰে মাংসখিনি ভাজি উঠাৰ পিছত মই কুকাৰত মাংসখিনি দি তাত অকণমান গৰম পানী দিছোঁ আৰু গৰম পানী দি সেয়া হুইচেল মাৰিবলৈ ৰাখি দিম। আৰু মই একেবাৰে প্ৰপাৰ ৰান্ধনি এতিয়াও হোৱা নাই, পাৰফেক্ট নহয় মই, মই নতুনকৈ শিকিহে আছোঁ যিহেতু নতুনকৈ বিয়া হৈছোঁ, এতিয়া গোটেইখিনি কাম কৰিব লাগে যিহেতুকে কৰি থাকোঁ। আৰু আগতে এখন বা দুখনহে বনাওঁ, ঘৰত মাংস থাকিলে মাংসখন বনালোঁ বা এখন কিবা বনালোঁ বিশেষকৈ, কিন্তু ইয়াত আহি গোটেই মানে গোটেইখিনি বনাবলৈ নতুনকৈ শিকিছোঁহে, একেবাৰে পাৰফেক্ট নহয় আৰু। তথাপিও ভিডিঅ'বোৰ বনাইছোঁ মোৰ নিচিনা যিসকল নতুন আছে তেওঁলোকৰ সুবিধাৰ বাবে, আৰু যিসকলে নতুনকৈ বিয়া হ'ম বুলি ভাবি আছে তেওঁলোকেও এনেধৰণে লাহে ধীৰে চব শিকি যাব, একো টেনশ্যন ল'বলগীয়া কথা নহয়, যেনেধৰণে মই শিকিছোঁ। আৰু এয়া মোৰ দুটা হুইচেল আহিছে আৰু মাংস মোৰ ৰেডি হৈ গৈছে। একেবাৰে সহজভাৱে ছাগলী মাংস মই আজি বনালোঁ আৰু প্ৰথমবাৰ আজি কুকাৰত বনাইছোঁ, কিন্তু খাবলৈ বহুত বেছি টেষ্টি আছিল। আৰু আজিৰ এয়া থালখন ছাগলী মাংস, দালি, কঁঠালৰ গুটিৰ সৈতে আৰু লগতে লৈছোঁ এপিচ মাছ। টেঙাৰ জোল মই লোৱা নাই যিহেতু মাংস আৰু দালি অলৰেডি আছেই। আৰু আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।